পুৱাৰে পৰা যথেষ্ট ভিৰ, এক প্ৰকাৰ বিৰ্দি বাট নোপোৱা অৱস্থা আৰু উখল মাখল হৈ পৰিছে এতিয়া নীলাচল। আমি পৰিৱেশটো দেখুৱাম যে এতিয়া এয়া 9 বাজি যোৱাৰ পিছতো ভক্তসকলৰ সমাগম ঘটি আছে আৰু সকলোৱে এবাৰ হ'লেও দেৱালয়ত সেৱা কৰিছে, আশীষ লৈছে, সেই পৰিৱেশ আমি দেখুৱাইছোঁ পুৱাৰ পৰা। আৰু এতিয়া এনেধৰণে যিসকল সাধু বাবা আছে তেওঁলোকে তন্ত্ৰ মন্ত্ৰ যজ্ঞ আৰম্ভ কৰিছে, তাৰোপৰি বিভিন্ন ধৰণৰ তেওঁলোকৰ তন্ত্ৰ মন্ত্ৰ আৰু এক প্ৰকাৰ উৎসৱমুখৰ যি শংখ ঢোল তাল বজাই তেওঁলোকে এনেধৰণে গোটেই মন্দিৰ চৌহদ ঘূৰা পৰিলক্ষিত হৈছে। যথেষ্ট তাৰ শাৰী শাৰী ভিৰ দেখা গৈছে, এক প্ৰকাৰ বিৰ্দি বাট নোপোৱা অৱস্থা মই কৈছোঁৱেই। আৰু এয়া এনেধৰণৰ এক পৰিৱেশ এয়া নিশাৰ ভাগৰ কামাখ্যাত। আৰু যিহেতু 8 বজাৰ পিছত প্ৰশাসনৰ ফালৰ পৰা যি কামাখ্যাৰ দুৱাৰ অৰ্থাৎ যি কামাখ্যালৈ আহিবলৈ যি বাট, সেই বাটচোৱা যিহেতু বন্ধ কৰি দিছে, পথচোৱা বন্ধ কৰি দিছে, তাৰ বাবে আহিব পৰা নাই। যদিও পূৰ্বতে উঠি অহা নীলাচলৰ বুকুত যিসকল ৰাইজ আহিছে তেওঁলোকে এতিয়াও কামাখ্যাৰ ভিতৰলৈ প্ৰৱেশ কৰি আছে। বিভিন্ন বেগ ফুকাৰ বাবা দেখিবলৈ পাইছে। মই অকণমান কথা হ'ম, এয়া হয়তো শিৱৰ ৰূপত আহিছে। কাছে আপকা হাছে শিলচর পহলি বার হে কি পহলে ভি আয়ে হর সাল আতি হু কেসা লাগতা হে কামাখ্যা আচ্ছা লাগতা হে আৰু এনে ধৰণে এয়া বিভিন্ন বেগফুকাৰ বাবা দেখিছে, বিভিন্ন ৰূপ ধাৰণ কৰি আহিছে বিভিন্ন জনে। এয়া মই সেই দেখুৱাৰ লগতে মই কথা পাতিম, যি ভক্তগণৰ সৈতে কথা পাতিব চেষ্টা কৰিম, বাবাসকলৰ সৈতে কথা হ'ব চেষ্টা কৰিম। আৰু যি তেওঁলোকে ঢোল তাল বজাই এক প্ৰকাৰ ৰেলী সদৃশ পৰিৱেশ কৰি তোলে, যে গোটেই মন্দিৰ দুৱাৰ তেওঁলোকে যি পৰিভ্ৰমণ কৰে সেয়া আমি দেখুৱাম এই মুহূৰ্তত। সহযোগী মোৰ বিনয়ে দেখুৱাব সেই পৰিৱেশ। সেয়া এনেধৰণে ঢোল তাল বজাই তেওঁলোকে আনন্দ উল্লাস কৰি থকা পৰিলক্ষিত হৈছে। তেওঁলোকে এনেধৰণে নিজকে সেই যি কামাখ্যাৰ আধ্যাত্মিকতাত তেওঁলোকে এনেধৰণে এৰি দিয়া পৰিলক্ষিত হৈছে, বিলীন হৈ গৈছে তেওঁলোকে। এনেধৰণে মই সেই পৰিৱেশ পোনে পোনে দেখুৱাব চেষ্টা কৰিছোঁ। সমান্তৰালভাৱে যদি আপুনি চায় তেতিয়াহ'লে দেখিব যে লাখ লাখ ভক্ত আজিৰ দিনটোত প্ৰায় 1.5 লাখ ভক্তৰ সমাগম হোৱা বুলি আমি ইতিমধ্যে খবৰ পাইছোঁহি। আৰু কাইলৈ যিহেতু দেওবাৰ দিনটোত আৰু হাজাৰ হাজাৰ লোক আহিব, লাখ লাখ লোক আহিব। আৰু এইসকল লোকৰ সৈতে মই এই মুহূৰ্তত যদি সম্ভৱ হয় অকণমান মতামত ল'ব চেষ্টা কৰিম। বাবাসকল আছে, বিভিন্নজন আছে, আৰু নিৰাপত্তাৰ দিশটো খুব কটকটীয়াকৈ আছে। কাজে আহে সকলোৰে মুখত এটাই কথা, জয় মা কামাখ্যা। বাবা সকল আছে, हर साल आते हैं। कैसा लगता है माँ का? अरे माँ का तो आनंद ही आनंद है भैया, इतना बढ़िया लग रहा है कि माँ की गोद में पहुँचे हुए हम लोग आए हैं, 4-5 दिन से आए हुए हैं। हाँ আৰু কথা পাতিম, কিন্তু এবাৰ দেখুৱাম সেই গোটেই ভিজুৱেলছটো দেখুৱাব চেষ্টা কৰিম ইমূৰৰ পৰা সিমূৰলৈ যদি সম্ভৱ হয়, যে চাওক কেনেধৰণে ভক্তসকলে এক প্ৰকাৰ মাৰ আশীষ ল'বৰ বাবে সেৱা কৰি আছে, অৰ্চনা কৰিছে বিভিন্নজনে। আৰু এনেধৰণে তেওঁলোকে এই গোটেই আধ্যাত্মিকতাৰ মাজতে নিজকে বিলীন কৰি আমি পুৱাৰে পৰা যিহেতু আছোঁ সেই পৰিৱেশৰ কথা আমি ক'ব পাৰোঁ, কাৰণ খুব কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতে সমগ্ৰ দিশটো চোৱা হৈছে। তাৰোপৰি যিসকল ভক্ত আছে তেওঁলোকক যি মেডিকেল ডিপাৰ্টমেণ্ট আছে এওঁলোকৰ যিসকল সহায়ক আছে তেওঁলোকে গ্লুকন ডি পানী ব্যৱহাৰ দি আছে, দি থকা পৰিলক্ষিত হৈছে। তাৰোপৰি গৰমৰ সময়ত কিছু পৰিমাণে ফ্ল'ৰত পানী দিছে যাতে ফ্ল'ৰসমূহত খোজকাঢ়োতে কোনো ধৰণৰ গৰমৰ প্ৰভাৱ নপৰে বা কোনো। আৰু যথেষ্ট পৰিমাণে আচলতে মেডিকেল টীমটো খুব ষ্ট্ৰং, এম্বুলেঞ্চ ৰাখি থোৱা হৈছে যাতে কোনো ধৰণৰ দুৰ্ঘটনা নহওক আৰু ভক্তসকলৰ যাতে কোনো ধৰণৰ সেৱাত তেওঁলোকে যাতে ক্ৰুটি নৰক, তাৰ বাবে এনেধৰণে সম্পূৰ্ণ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। আৰু এয়া ভক্তসকল দেখিছে, লাখ লাখ ভক্ত আপুনি ইতিমধ্যে আমি দেখুৱাইছোঁ পৰিৱেশ। অকণমান কথা হ'ম পুনৰ, থোৰা আপছে বাত কেনে চাহেংগে ৱেৰ আৰু আই এম ফ্ৰম ইংলেণ্ড দিছ টাইম ইজ ফাৰ্ষ্ট ইন আসাম ইয়া ব্লো মাই মাইণ্ড এয়া বিদেশী ভক্তৰ সৈতে আমি কথা পাতিছোঁ, তেওঁ কৈছে খুব ভাল লগা বুলি কৈছে আচলতে। আৰু এয়াই হৈছে আচলতে কামাখ্যা মাৰ শক্তি, কাৰণ প্ৰতি বছৰে যেতিয়াই বিভিন্ন
ठाईर पर एने धरणे देश विदेश विभिन्न प्रांतर पर भक्तसकल आहिसे आरु मय देखुवाय जोर समान्तरालभावे पुनर कथा पाति मारो हेया लाख लाख भक्तर समागम हय इतिमध्ये परिलक्षित हयसे आरु मूल द्वारसा बन्ध कय दिसे आजि प्रथम दिनते प्राय 1.5 लाख भक्तर समागम हयसे इतिमध्ये आमी कयसु आरु जदि हे सपोज आउ जे मय इतिमध्ये निरापत्तार कथा कलु निरापत्ता बेस्तनै आरु एने धरणे असलते खारी खारी पाति भक्तर भीर मय उपरर पिने जदि अकमान जाउ तेतिया हले तात भक्त जि हकल हादु अन्यके आसे ते लके जॉब करि आसे तपस्या करि आसे हे खेवा आमी देखुवाबो चेष्टा কৰিছো আৰু ইয়া মূল দুৱাৰ বন্ধ কৰি দিয়া হৈছে আৰু মূল দুৱাৰ বন্ধ কৰি দিয়াৰ পিছত এনে ধৰণে যি সকল ভক্তসকল আছে বা সাধু সন্ন্যাসীসকল আছে তেওঁলোকে এনে ধৰণে পূজা অৰ্চনা কৰিছে কৰি থকা পৰিলক্ষিত হৈছে মই অকমান পৰিবেশটো দেখুৱাই যোৱাৰ সমান্তৰালভাৱে মতামতসমূহ ল'ব চেষ্টা কৰিম যিসকলৰ সৈতে সম্ভৱ হয় মই কথা অকণমান হ'ব চেষ্টা কৰিম এই মুহূৰ্তত থোৰা আপচে জানা চাহেংগে কাহা বিহাৰ চে হৰ চাল আতে হে और मैया जो है ना हमारी विश्व की चूड़ामणि माता है, ऐसी माता कहीं नहीं है। और क्षण में छनक क्या कर देती है, क्षण में रिजल्ट देती है मैया, ठीक है। सर्वा बाधा विनिर्मुक्तो धन धान सुधानिता मनुष्य मत प्रसादे ना भविष्यति न संशय, भविष्यति न संशय, भविष्यति न संशय। और कुछ पूछना है? आरु कथा पति मय अकमान कामाख्या धामत बोला जाता है कि जो 12 साल में जो तपस्या करके साधना मिलता है वो सिर्फ 3 दिन क्या तपस्या में कामाख्या धाम में आकर फल पाया जाता है, क्या बोलना चाहिए? ऐसा बात नहीं है। देखो, ये माँ पृथ्वी जो है रजस्वला होती है, वो सतयुग में भी होती थी, 12 साल पर एक बार होता था, और त्रेता में 6 साल पर एक बार, और द्वापर में 3 साल पर एक बार, और ये कलयुग है, कलयुग में 1 साल में एक बार माँ रजस्वला होती है। तो पृथ्वी रजस्वला होती है नए प्रकृति के लिए, नए पौधों के लिए, नए सृष्टि के लिए, नए संस्कार के लिए। ये नहीं कि 51 शक्ति पीठों में ये माता जो है प्रथम योनि शक्तिपीठ है, इसलिए ऐसा कहा जाता है कि जो 3 दिन में तपस्या की जाती है, नहीं कहते कि महाकाली, महालक्ष्मी, महासरस्वती, दिव्य नमः, तो तीनों का पारायण हो जाता है, इसलिए ऐसा कहा जाता है। अब आप अपने घर में जैसे कहेंगे कि माता, पिता और दादा, तो एक शब्द में तीनों का हो जाएगा, तो वही भाव है यहाँ। इसीलिए सबसे बड़ी तपस्या यही है कि 3 मिनट, 3 घड़ी, 1 घड़ी जो भी करें, लेकिन ये कहना कि 3 दिन में जीवन की सारी शक्ति मिल जाए, तो 3 दिन में बड़े से बड़े लोग राजा हो जाते हैं, होते हैं क्या? नहीं होते ना।